অসম আৰক্ষীৰে মুখামুখি হোৱাৰ অভিজ্ঞতা আপোনাৰো নিশ্চয় আছে। আন একো নহলেও গাড়ী বাইকৰ নথি পৰীক্ষাৰ বাবে মুখামুখি হ'ব লাগে অসম আৰক্ষীৰ। সকলো নহলেও অধিকাংশ আৰক্ষীৰে ব্যৱহাৰ, ভাষা, আচৰণ কেনেকুৱা সকলোৱে জানেই। তাতে এতিয়া মুখ্যমন্ত্ৰীৰ স্পষ্ট ঘোষণা, অসমত পুলিচগিৰি চলিবই। তাৰে পৰিণতি ভুগিলে মহানগৰীৰ এটি দৰিদ্ৰ পৰিয়ালে। আৰক্ষীৰ বাবে এজন যুৱকে আত্মহত্যা কৰাৰ অভিযোগ। নমস্কাৰ, মই নাজিৰ আহমেদ, আপুনি চাই আছে খাটাং খবৰ। এই মহিলাগৰাকীয়ে কান্দিছে, হিয়া ঢাকুৰি কান্দিছে, কাৰণ এওঁৰ বুকু উদং। এওঁৰ 21 বছৰীয়া ল'ৰাটোৱে আত্মহত্যা কৰিলে। নুৰালী নামৰ এই যুৱকজনে চিপ লৈ আত্মহত্যা কৰিছে। আত্মহত্যাৰ কাৰণ শুনি আপোনাৰো দুখ লাগিব, খং উঠিব। মহানগৰীৰ ধীৰেণপাৰাৰ জ্যোতিপথৰ বাসিন্দা নুৰালীয়ে এখন স্কুটি লৈ গৈ আছিল। তেনেতে নুৰক ৰখালে ভৰলুমুখ আৰক্ষীয়ে। বিচাৰিলে লাইচেন্স, কিন্তু 21 বছৰীয়া নুৰৰ লাইচেন্স নাছিল, লাৰ্ণাৰহে আছিল। আৰক্ষীয়ে ক'লে ফাইন ভৰিব লাগিব। ফাইন 1000-2000 নহয়, লাগে 15,000 টকা। কিন্তু ফাইন লৈ লৈ জিভা এহাত হোৱা ভৰলু আৰক্ষীয়ে নাজানে, এটা দৰিদ্ৰ পৰিয়ালৰ মাহটোৰো উপাৰ্জন 15,000 টকা নহয়। নাজানে অসম চৰকাৰেও। আৰক্ষীক দেখি ভীতিগ্ৰস্ত হোৱা নুৰে পকেটত থকা 500 টকা উলিয়াই দিলে আৰক্ষীক। কিন্তু আৰক্ষীয়ে নলয়। তেতিয়াই আৰক্ষীৰ ভয় ভাবুকি, ঘৰৰ পৰা উঠাই আনিম, জেললৈ যাব লাগিব, যাৰ নামত স্কুটিখন আছে তেওঁও যাব জেললৈ, ইত্যাদি ইত্যাদি। আৰক্ষীয়ে স্কুটিখন ৰাখি থৈ দিলে। তেওঁ কামৰ পৰা ভৰলু ফালৰ পৰা আহি আছিলে, পুলিচে ফাইন কৰিছে। পুলিচে ফাইন কৰোঁতে তেওঁ 15,000 ফাইন কৰিছে। ফাইন কৰাৰ পিছত তেওঁ গাড়ীখন ৰাখি দিল। ৰাখি দিয়াৰ পিছত কৈছে গাড়ী কাৰ নামত আছে। তেওঁ ক'লে মোৰ বাইটিৰ নামত আছে, বাইক এইজন আছে, বাইকৰ নামত আছিলে। তাৰপিছত 500 টকা এটা দিছিলে। 500 টকা দিয়াৰ ফলত তেওঁলোকে কৈছে নাই, গাড়ী এৰি দিয়া নহ'ব। লগতে গাড়ী ভুলটো কি আছিলে? ভুলটো মানে তাৰ হেৰি নাছিলে, লাইচেন্সখন নাছিলে। লাইচেন্সখন নাথাকে, লাৰ্ণাৰ আছে, লাইচেন্সখন নাছিলে। তাৰ মাজত ডাবলিং উঠাইছে, সিহঁতৰ সেইটো দেখাইছে। তাৰপিছত এতিয়া 15,000 টকা ফাইন কৰাৰ পিছত তেওঁক ধমকি দিয়া হৈছে যে তেওঁ যদি এই হেৰি নকৰে, যোনে গাড়ী কিনি দিছে তেওঁক যদি লৈ নাহে, গাড়ী ৰাতিয়ে তাৰমানে ইহঁতৰ ঘৰৰ মানুহ চবকে উঠাব। সি ভয়তে ৰাতি গধূলি আহি কিনে বায়েকক খালি ফোন কৰি কৈছে যে ভৰলু থানাত মোৰ গাড়ীখন ধৰিছে, 1,000 টকা ফাইন কৰিছে। তাৰপিছত তেওঁ আহি কিনে আৰু একো কৰা নাই, ঘৰত কোনো নাই, যিহেতুকে চবেই কামত যায়। তেওঁ আহি গলত ৰছী লগাই লৈছে আৰু মেডিকেল গৈ নাপাল, আধাতে তেওঁৰ মৃত্যু হৈ গ'ল। ভয়ত পেপুৱা লগা নুৰালীয়ে ঘৰলৈ গৈ বাচি ল'লে জীৱনৰ চৰম পথ, আত্মহত্যা কৰিলে। এই ঘটনা সংঘটিত হোৱাৰ পাছতে মহানগৰীৰ ধীৰেণপাৰাত তীব্ৰ চাঞ্চল্য, কান্দোনৰ ৰোল উঠিছে পৰিয়ালটোত। ন্যায় বিচাৰিছে দুৰ্ভগীয়া মাতৃয়ে। চৰকাৰৰ নিয়ম আছে, থাকিবই, আৰক্ষীয়েও অভিযান চলাই চলিবই। কিন্তু অভিযান আৰু তালাচীৰ নামত যদি এনে কৰুণ ঘটনা ঘটে, তেন্তে সেয়া কেনেকৈ গ্ৰহণযোগ্য? নগাঁও আৰক্ষীৰ অকৰ্মণ্যতা আৰু নৃশংসতাৰ বলি হৈ জীৱনৰ বাবে ঘূনীয়া হ'ল উদীয়মান ছাত্ৰ নেতা কীৰ্তিকমল বৰা। ইতিমধ্যে প্ৰমাণো হ'ল যে কীৰ্তিকমলক গুলীওৱাটো নগাঁও আৰক্ষীৰ ভুল আছিল। সেই ঘটনাৰ প্ৰতিবাদ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে মহানগৰীত পুনৰ এই ঘটনা। অসম আৰক্ষীয়ে এটা কথা বুজা উচিত, কঠোৰতা মানে কাৰোবাক ভয় ভাবুকিৰে মানসিকভাৱে ভাঙি পেলোৱাটো নহয়। বাইকত আহিলেই তই মই, বিলাসী গাড়ীত আহিলেই আপুনি, এই নীতিও ক্ষতিকাৰক। এনেবোৰ দিশ সংশোধন নকৰিলে খাকি পোচাকধাৰীক দেখি সুৰক্ষিত অনুভৱ কৰাৰ পৰিৱৰ্তে ভয়হে খাই থাকিব সাধাৰণ মানুহে। ধন্যবাদ।